নমস্কাৰ আজি আমি মাইক্ৰসফট এক্সেলৰ নেষ্টেড ভিলুকাপৰ বিষয়ে আলোচনা কৰিবলৈ ওলাইছো নিশ্চয় আমাৰ এই ভিডিঅটো আপোনালোকে ভাল পাব গতিকে এই ভিডিঅটো সম্পূৰ্ণ শেষলৈকে চাই থাকিব স্ক্ৰীনখনলৈ মন কৰিলে আপোনালোকে দেখা পাব যে আমি ইয়াত সিৰিয়েল নম্বৰ এমপ্লয় আইডি এমপ্লয় নেম সেক্স ভিলেজ আৰু ডিস্ট্ৰিক্ট লিখি ৰাখিছো আৰু অইন এখন শীটত আমি এমপ্লয় আইডি এমপ্লয় নেম আৰু বোনাছ ইয়াত লিখি ৰাখিছো যিখনত আমি বোনাছ লিখিছো সেইখনত আমাৰ সিৰিয়েল নম্বৰ নাই আৰু যিখনত আমাৰ সিৰিয়েল নম্বৰ উল্লেখ আছে তাত বোনাছ উল্লেখ নাই আমি এতিয়া কি কৰিব লাগিব সিৰিয়েল নম্বৰ লিখি দিয়াৰ লগে লগে আমাক বোনাছ ওলাই যাব লাগে দুই সিৰিয়েল নম্বৰৰ কিমান বোনাছ হেতু উলিয়াব লাগে তেতিয়া আমি কি কৰিব লাগিব কাৰণ এইটো অকমান খেলিমেলি থকা কথা কিয়নো যত যিখন শীটত আমি সিৰিয়েল নম্বৰ লিখি ৰাখিছো সেইখন শীটত বোনাছ লিখা নাই গতিকে মন দি আপুনি যদি এই ভিডিঅটো চাই থাকে নিশ্চয় এই কামখিনি আপুনি সহজতে কৰিব পাৰিব আহক কেনেকৈ কৰিব পাৰি দেখুৱাইছো এই যে কলম হেডিং এ বি সি ডি এনেকৈ আছে আপুনি কি কৰিব এই কলম হেডিং এৰ পৰা এফলৈকে আপুনি সিলেক্ট কৰি ল'ব চাওক মই মাউস পইণ্টাৰডাল এৰ ওপৰত ৰাখিছো এতিয়া মই তাত ক্লিক কৰি বি সি ডি ই এফলৈকে টানি দিছো গোটেই কলম কেইটা সিলেক্ট হৈ গৈছে এতিয়া মই এইখিনিত যে নেম বক্স আছে নিশ্চয় দেখা পাইছে এইখিনিত নেম বক্স আছে তাত A1 বুলি লিখা আছে সেই নেম বক্সটোত মই ক্লিক কৰি ইয়াত এটা মই নাম দিম ধৰক ৰাম RAM এন্টাৰ প্ৰেছ কৰিব লাগিব এইখিনি ডাটাৰ ৰাম নাম দিয়া হল মনত ৰাখিব লাগিব যে ৰাম যিখিনি ডাটাক আমি নাম দিলো ৰাম নাম দিলো তাত সিৰিয়েল নম্বৰ আছে 2 নম্বৰ কলমত এমপ্লয় আইডি আছে এই কথাখিনি আপুনি মনত ৰাখিব লাগিব তাৰ পিছত আমি অইন শীট এখনত গৈছো যিখন শীটত আমাৰ বোনাছ লিখা আছে সেইখনত এমপ্লয় আইডি আছে এমপ্লয় নেম আৰু বোনাছ আছে এতিয়া এৰ পৰা সি লৈকে আমি এনেকৈ সিলেক্ট কৰি দিছো ক্লিক কৰি নেম বক্সত এতিয়া মই ক্লিক কৰিছো আৰু ইয়াত হৰি নাম দিম হৰি নাম দি এন্টাৰ প্ৰেছ কৰিছো মনত ৰাখিব লাগিব যে হৰি সেইখিনি ডাটাক আমি নাম দিছো যিখিনি ডাটাত এমপ্লয় আইডি আছে এতিয়া আমাৰ খেলিমেলিটো হল যে সিৰিয়েল নম্বৰৰ হে বোনাছ উলিয়াব লাগে গতিকে আমি অইন এটা সেলত এইখিনিৰ অকমান তলত এটা বেলেগ সেলত মই ক্লিক কৰিছো কমান্ড চিন দিছো VL লিখি টেপ প্ৰেছ কৰিলে VLOOKUP আহি গৈছে এতিয়া লুকআপ ভ্যালু দিব লাগে কাৰ ভ্যালু উলিয়াব গৈ আছো এই 2 নম্বৰ যি সিৰিয়েল নম্বৰ 2 আছে তাত ক্লিক কৰি দিম এই সেলটোত ক্লিক কৰি দিছো কমা দিছো এই সিৰিয়েল নম্বৰটো কত আছে যে ৰাম টেবুলখনত আছে RAM ৰাম টেবুলখনত আছে সেই ৰাম টেবুলখনৰ পৰা আনিব সেই টেবুলখনৰ কিমান নম্বৰ কলমত থকা আমাৰ ডাটাটো লাগে বৰ্তমান এমপ্লয় আইডিটো আনিব লাগিব তাৰ পৰা এমপ্লয় আইডিটো 2 নম্বৰ কলমত আছে গতিকে আমি 2 দিছো কমা দি এক্সাক্ট ভ্যালুৰ কাৰণে 0 দিছো এন্টাৰ প্ৰেছ কৰিছো চাওক এমপ্লয় আইডি আহি গৈছে এতিয়া আমাৰ এই এমপ্লয় আইডি জনৰ বোনাছটো উলিয়াব লাগে তাৰ কাৰণে আমি কি কৰিম চাওক এই যত বোনাছ উলিয়াব লাগে তাতে সমান চিন দি VL লিখি টেপ প্ৰেছ কৰিম VLOOKUP আহি গৈছে যদিও এই সিৰিয়েল নম্বৰটোৰ আমাৰ বোনাছ উলিয়াব লাগে ইয়াত ক্লিক নকৰো এই কাৰণে যে বোনাছ যত আছে তাত সিৰিয়েল নম্বৰ লিখা নাই এমপ্লয় আইডি হে লিখা আছে গতিকে আমি এই সেলটোত ক্লিক কৰিম যত এমপ্লয় আইডি লিখা আছে তলৰ সেই সেলটোত ক্লিক কৰিছো এইটো হ'ব লুকআপ ভ্যালু এবাৰ টেবুল এৰে দিব লাগিব বোনাছটো আহিব লাগিব আমাৰ হৰি টেবুলখনৰ পৰা হৰি লিখি দিছো মই চাওক তাৰ পিছত কমা দিছো হৰি টেবুলখনৰ 3 নম্বৰ কলমতে আমাৰ বোনাছটো লিখা আছে গতিকে আমি 3 লিখিব লাগিব কমা দিছো এক্সাক্ট ভ্যালুৰ কাৰণে 0 দিব লাগিব এন্টাৰ প্ৰেছ কৰি দিম ৰিজাল্ট আহি গৈছে কিন্তু চাওক আমি দুটা সেলত আমি এতিয়া দুটা সেলত দুটা ফৰ্মুলা লিখি থৈ দিছো হেতু আমি এটা ফৰ্মুলাৰ ভিতৰত দুটা ফৰ্মুলা মিক্স আপ কৰি দিব লাগিব কেনেকৈ চাব এই যত আমি এমপ্লয় আইডি উলিয়াইছো সেই আমি ফৰ্মুলাটো সিলেক্ট কৰিব লাগিব সমান চিন বাদ দি মানে এইখিনি কপি কৰিব লাগিব আমাৰ ফৰ্মুলাটো তলৰ আমি এটো কন্ট্ৰোল C বা কন্ট্ৰোল X যি মাৰে আপুনি মাৰি লব কন্ট্ৰোল C মাৰিছো মই কপি কৰি লৈছো এইখিনি কাটি দিছো এতিয়া মই ওপৰৰ যেটো আমি অলপ আগতে বোনাছ উলিয়াইছিলো সেই সেলটো লৈ গৈছো এতিয়া এৰৰ দেখুৱাইছে কাৰণ তলত এমপ্লয় আইডিটো নাই সেই ফৰ্মুলাটো ডাবল ক্লিক কৰি দিলে ফৰ্মুলাটো দেখা পাম যিখিনি ঠাইত সেই সেলটোৰ তলৰ সেলটোৰ কথা লিখা আছে C6 লিখা আছে সেইখিনি মই সিলেক্ট কৰিছো আৰু কন্ট্ৰোল V মাৰি পেষ্ট কৰি দিছো চাওক আৰু এন্টাৰ মাৰি দিছো
এতিয়া ৰিজাল্ট ওলাই গৈছে তাৰ মানে ফৰ্মুলাটো আপুনি চাই লওক স্ক্ৰীনত মই দেখুৱাইছো প্ৰথমতে এই ভিতৰৰ VLOOKUPটোই কাম কৰিব ভিতৰৰ VLOOKUPটোই কাম কৰিব ভিতৰৰ VLOOKUPটোই এটা ৰিজাল্ট আনি দিব সেই ৰিজাল্টটো হ'ব এমপ্লয় আইডি বনাস উলিয়াব লাগিলে আমাক সেই এমপ্লয় আইডি লাগিব যেহেতু বনাস থকা সেই টেবুলখনত এমপ্লয় আইডি হে আছে সিৰিয়েল নাম্বাৰ নাই গতিকে এই যেটো ৰিজাল্ট ওলাব এমপ্লয় আইডি সেই এমপ্লয় আইডিটোৰ জৰিয়তে এই বাহিৰৰ VLOOKUPটোই কি কৰিব সেই এমপ্লয় আইডিটো লৈ বনাসটো উলিয়াব তাৰ মানে ভিতৰৰ VLOOKUPটোৰ ৰিজাল্টটো বাহিৰৰ VLOOKUPটোৰ লুকআপ ভ্যালু হ'ব এনেকৈ VLOOKUPৰ ভিতৰত VLOOKUP যদি লিখো বা কোনো এটা ফাংচনৰ ভিতৰত আমি ফাংচন লিখো তেতিয়া এই ফৰ্মুলাটোক আমি নেস্টেড ফৰ্মুলা বুলি ক'ব পাৰো তো নিশ্চয় আজি আপোনালোকে এই নেস্টেড VLOOKUPৰ কথা শিকিলে ইন্টাৰপ্ৰেস কৰি দিছো সক আহি গৈছে এতিয়া মই সিৰিয়েল নাম্বাৰ চেঞ্জ কৰি দিলেও ৰিজাল্ট ওলাই আছে নিশ্চয় আপোনালোকে গম পাইছে যদি আমাৰ এই ভিডিওটো ভাল লাগিছে লাইক কমেন্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদি আমাৰ চেনেলটো আপুনি এতিয়াও সাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি সাবস্ক্ৰাইব কৰিব আজিলৈকে ইমানে ধন্যবাদ